বন্ধুসকল নিশ্চয় আপোনালোকে ভালে আছে আপোনালোকৰ আশীৰ্বাদত ময়ো ভালে আছোঁ দেশৰ কোটি কোটি কৃষকৰ বাবে এক ভাল খবৰ এক গুৰুত্বপূৰ্ণ খবৰ কিয়নো চলি আছে মহা অভিযান কৰি লওক ফসল বীমা যোজনা হয় আপোনালোকে ঠিকই চাইছে দেশৰ কোটি কোটি কৃষকৰ বাবে এক ভাল খবৰ এক গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ নষ্ট হোৱা ফসলৰ ক্ষতিপূৰণ দিব চৰকাৰে হয় আপোনাৰ নষ্ট হোৱা ক্ষেত্ৰৰ ক্ষতিপূৰণ দিব চৰকাৰে ফসল বীমা কৰক সুৰক্ষা কৱচ পাওক আপোনাৰ ফসলৰ বীমা যদি কৰাই থৈছে তেনেহলে আপুনি ক্ষতিপূৰণ লাভ কৰিবলৈ সক্ষম হ'ব ইতিমধ্যে 19.67 কোটি কৃষকে লাভ কৰিছে ফসল বীমাৰ সুবিধা ইতিমধ্যে পৰিশোধ কৰা হৈছে 1.65 লাখ কোটি দাবীৰ ধন ইফালে 70 কোটিৰো অধিক কৃষক আবেদন পত্ৰ প্ৰাপ্ত কৰা হল এই ধনৰাশি 1 অক্টোবৰৰ পৰা 31 অক্টোবৰলৈ চলি আছে এই মহা অভিযান আৰু এই সুবিধা আপুনি লাভ কৰক অধিক জানিবৰ বাবে ডায়াল কৰক হেল্পলাইন নম্বৰ 14447 লৈ ভাৰত চৰকাৰৰ কৃষি আৰু কৃষক মন্ত্ৰণালয়ে জাৰি কৰিছে এই জাননী ইয়াৰ পৰৱৰ্তী অন্য এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে আপোনাৰ আছেনে Nfsa কাৰ্ড যদি আপোনাৰ নাই তেনেহলে কিন্তু আপুনি সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব আপোনাৰ Nfsa কাৰ্ড যদি নাই তেনেহলে কিন্তু এই সুবিধা আপুনি নেহেৰুৱাব যদিহে নাই তেন্তে শীঘ্ৰেই বনাই লওক এই কাৰ্ডখন আবেদনৰ অন্তিম তাৰিখ কিন্তু ইতিমধ্যে 21 অক্টোবৰৰ দিনা ধাৰ্য কৰা হৈছে অসম চৰকাৰৰ তৰফৰ পৰা 21 অক্টোবৰৰ পূৰ্বেই আপুনি আবেদন কৰিব লাগিব Nfsa কাৰ্ডৰ বাবে চৰকাৰী পৰ্টেলৰ পৰা ডাউনলোড কৰি ল'ব লাগিব আবেদনৰ প্ৰপত্ৰসমূহ যদি আপুনি আবেদন কৰিব বিচাৰিছে তেনেহলে আপুনি ডাউনলোড কৰিব লাগিব pds.assam.gov.in এই পৰ্টেলত গৈ আপুনি ডাউনলোড কৰিব লাগিব ফৰ্মসমূহ নতুনকৈ আবেদনৰ বাবে কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব সবিশেষ আপোনালোকক জনোৱা হ'ব আবেদনকাৰীৰ পৰিয়ালৰ বাৰ্ষিক আয় 4 লাখতকৈ কম হ'ব লাগিব আপুনি যদি 4 লাখতকৈ কম আয় কৰে তেনেহলে আপুনি এই সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব আবেদনকাৰীৰ আধাৰ কাৰ্ড থাকিব লাগিব আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব যদি আপুনি ভাৰতীয় নাগৰিক তেনেহলে এই সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব 4 লাখ টকাৰ কম ৰাজ্য চৰকাৰৰ অধীনৰ সকলো মাষ্টাৰ ৰোলৰ কৰ্মচাৰীয়েও এই সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব দৈনিক মজুৰি প্ৰাপক কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়েও এই সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব আবেদনৰ প্ৰপত্ৰৰ সৈতে সংলগ্ন কৰিব লাগিব 7বিধ নথিপত্ৰ শুদ্ধ আৰু সম্পূৰ্ণভাৱে পূৰণ কৰিব লাগিব প্ৰপত্ৰ ফৰ্ম চি এই ফৰ্ম চিখন কিন্তু আপুনি পূৰণ কৰিব লাগিব ফৰ্ম চিখন পূৰণ কৰিলে কিন্তু আপুনি এই Nfsa কাৰ্ডৰ বাবে কিন্তু যোগ্য হ'ব আধাৰ কাৰ্ড ভোটাৰ তালিকা আপুনি সন্নিবিষ্ট কৰিব লাগিব সমান্তৰালভাৱে ঠিকনাৰ প্ৰমাণপত্ৰ পৰিয়ালৰ সকলো সদস্যৰ পাছপোৰ্ট আকাৰৰ ফটোকপি বেংক একাউণ্ট পৰিয়ালৰ সক্ৰিয় হৈ থকা ফোন নম্বৰৰ কিন্তু প্ৰয়োজন হ'ব ইফালে এই সম্পূৰ্ণ নথিপত্ৰ শুদ্ধভাৱে দাখিল কৰিলে আপুনি এই Nfsa কাৰ্ডখনৰ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব আপোনাৰ যদি Nfsa কাৰ্ড নাই তেনেহলে কিন্তু আপুনি শীঘ্ৰেই কৰক এই কাম শীঘ্ৰেই আপুনি আবেদন কৰক আবেদনৰ পিছত আপুনি লাভ কৰিবলৈ সক্ষম হ'ব হয় আপোনালোকে ঠিকই শুনি আছে হাতত মাত্ৰ এটা দিনৰ পিছতেই কিন্তু আপুনি এই সময় আৰু নাপাব খৰদৰ কৰক আৰু এই Nfsa কাৰ্ডৰ বাবে আবেদন কৰক নহলে কিন্তু আপুনি এই সুবিধাৰ পৰা বঞ্চিত হ'ব Nfsa কাৰ্ড থাকিলে আপুনি কেইবাটাও সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব ইয়াৰ বাবে কেইটামান ক্ৰাইটেৰিয়া দিয়া হৈছে আপোনাৰ বাৰ্ষিক আয় 4 লাখতকৈ কম হ'ব লাগিব আপুনি মজুৰি প্ৰাপক চতুৰ্থ বৰ্গৰ কৰ্মচাৰীও কিন্তু এই সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব এই সুবিধা গ্ৰহণ কৰিবলৈ আপোনাৰ প্ৰয়োজন হ'ব ভোটাৰ কাৰ্ড ভোটাৰ তালিকা আধাৰ কাৰ্ড বেংকৰ পাছবুক সক্ৰিয় মোবাইল নম্বৰ এইসমূহ লৈ কিন্তু আপুনি ফৰ্ম চিখন পূৰণ কৰিব লাগিব সঠিক শুদ্ধভাৱে ফৰ্মখন পূৰণ কৰিলেহে আপুনি এই সুবিধা গ্ৰহণ কৰিব পাৰিব এই কাৰ্ডখন হলে কিন্তু আপুনি প্ৰতি মাহে
5 কিলোকৈ চাউল লাভ কৰিবলৈ সক্ষম হ'ব। এই সুবিধা কিন্তু আৰু নাপাব খৰদৰ কৰক আৰু আবেদন কৰক। তো ভিউয়াৰ্স ভিডিঅ'টো ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টোত লাইক কমেণ্টছ কৰিবলৈ নেপাহৰিব। ধন্যবাদ, থেংক ইউ, জয় অসম।